আসসালামু আলাইকুম, কি খবর? আশা করো আপনার ভালে আছে, ময়ো ভালে আছো। এই ভাতনি খাই উঠিল আর আজরি হলো, গা চাও ধুই ললো, ধুই মেলি আর গা চা নধুয়া আগতে ভাত তরকারি বনাই লওঁ। বনাই মেলি খাই মেলি আজরি হলো। আজি চিকেন বনাইছিলো, চিকেন গ্রেভি টাইপত আর কেনেদরে বনাইছো বাৰু ভিডিওটো দিম। যদি মোৰ ভিডিওটো ভাল লাগে প্লিজ লাইক কমেন্ট শেয়ার সাবস্ক্রাইব কৰিব। চিকেন ডিনারে বনালো আজি, মানে হাজবেন্ডৰ মোৰ এনিভার্সারি হয়, তেওঁটো নাই আৰু, তেওঁ নাই কাৰণে বহুত মিছো কৰিছো। কি কৰিম আৰু, কামটো যাবই লাগিব, কামলৈ নগ'লেতো নহ'বই। আৰু ৰাতিকৈ কিবা এটা বনাম আৰু, দিনতে চিকেনে বনালো। আহকচোন ভিডিওটোলৈ আগবাঢ়ো। এই মনোহৰ আধা জলকীয়া, ধনিয়া, আলু দুটা সৰু দুটা, বিলাহী দুটা, মিডিয়াম চাইজৰ পিঁয়াজ এটা, এই মই পেষ্ট বনাই ল'লোঁ নহৰু আদা জলকীয়া বিলাহী দি। যিখিনি চিকেন মই লৈছিলোঁ, চিকেনখিনি হালধি, জলকীয়া গুড়ি আৰু হেৰি দিছিলোঁ, বিলাহী পেষ্ট যিখিনি নহৰু বনাইছিলোঁ তাৰো দুচামুচমান দি দিছিলোঁ, আৰু জিৰা ধনিয়া আৰু নিমখ নাই দিয়া, মই সানি পেলাই মেৰিনেট কৰি ল'লোঁ। তাৰপিছত মই কেৰাহী পাতি কেৰাহীত তেল দি ল'লোঁ জোখমানো। তাৰপিছত আলুকেইটাখিনি মই ফ্ৰাই কৰি ল'লোঁ, গল্ডেন ব্ৰাউন হোৱালৈকে অলপ ফ্ৰাই কৰিম। পিছত মই চিকেনৰ লগতো দি দিম, মানে কি ইয়াত মই কোনো মেৰিনেট কৰি হালধি চালধি দিয়া নাছিলোঁ, ডাইৰেক্ট আলুখিনি ফ্ৰাই কৰি লৈছিলোঁ অকণ। যিখিনি মেৰিনেট কৰি থোৱা চিকেনখিনি মই দি দিছোঁ, ফ্ৰাই কৰি লৈছোঁ। অকণ ফ্ৰাই হৈ আহিলে মই আলুখিনিও দি দিম তাত, আৰু যিকেইটা আলু মই একো নিদিয়াকৈ ফ্ৰাই, তাৰপিছত মই আলু চিকেনৰ লগত ফ্ৰাই কৰি ল'লোঁ। মই তেল এক্সট্ৰাকৈ নিদিওঁ, সেইখন তেলতে মই পিঁয়াজ দিছোঁ, এটা মিডিয়াম চাইজৰ পিঁয়াজ কাটিছোঁ। তাৰপিছত মই নিমখ দি ভালকৈ ভাজি লৈছোঁ গল্ডেন ব্ৰাউন হোৱালৈকে, তেজপাত এখিলাও দি দিছোঁ। তাৰপিছত যিখিনি পেষ্ট মই নহৰু জলকীয়া আদা বিলাহী দি পেষ্ট বনাইছোঁ সেইখিনি ঢালি ল'লোঁ। তাৰপিছত নিচিনা তাৰপিছতে মই হালধি, জলকীয়া গুড়ি, ধনিয়া গুড়ি আৰু জিৰা গুড়ি দি দিছোঁ মই। ভালকৈ মজাই ল'ম মই মচলাখিনি। তাৰপিছত অকণমান পানী দি আকৌ মই মজাই লৈছোঁ, যিমান মজাওঁ মচলাটো ইমান ভাল লাগে। তেল ফুটি ওলাই গ'লে মচলা কি মচলাখিনি ৰেডি হৈ যায়। তাৰপিছত যিখিনি চিকেন আলু মই ফ্ৰাই কৰিছিলোঁ সেইখিনি দি দিলোঁ মই অলপ মজাবৰ কাৰণে, অকণমান নামমাত্ৰে পানী দিছিলোঁ। ভালকৈ মজাই লৈছোঁ, কেনেকৈ তেল ফুটা আছে, মই জোখত পানী দি দিলোঁ মজাই লৈ। তাৰপিছত ঢাকনা মাৰি দিছোঁ মই, পানী এইটো কাৰণে দি দিলোঁ, মই এইটো সেইখিনি ফ্ৰাই কৰি লৈছিলোঁ। আকৌ চালোঁ যিখিনি ধনিয়া মই কাটি থৈছিলোঁ সেইখিনি ধনিয়া মই দি দিলোঁ, মোৰ চিকেন ৰেডি হৈ গ'ল। কেনেকুৱা লাগিছে ক'ব হা চিকেনখিনি? আজি দিনত মই মেৰেজ ডে বুলি এয়াই বনালোঁ। আজিলৈ আহোঁ, আকৌ নেক্সট ভিডিঅ'ত লগ পাম। বাই বাই। ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব।